ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে যে এটা এপছৰ জৰিয়তে আপুনি বৰ্তমান তথা ভৱিষ্যতত কেনেকৈ ইনকাম কৰি থাকিব পাৰিব, সেই সম্পৰ্কে এই ভিডিঅ'ত ষ্টেপ বাই ষ্টেপ আলোচনা কৰা হ'ব। তো বন্ধুসকল, এই ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকক যে আপুনি এই এটা এপছ ইনষ্টল কৰাৰ লগে লগে আপুনি $10 পাই যাব। $10 যদি $1 আপোনাৰ 80 টকা হয়, তেতিয়াহ'লে $10 কিমান হ'ব? 800 টকা। আৰু যদি আপুনি এটা লিংক শ্বেয়াৰ কৰি আপুনি ৰেজিষ্টাৰ কৰি দিব পাৰে, তেতিয়াহ'লে আৰু আপুনি $10 পাই যাব। এনেকৈ যদি আপুনি ইনকাম কৰিব পাৰে, তে আপোনালোকৰ আৰু কি লাগে? তে আপোনালোকে এই ইনকামটো আপুনি কেনেকৈ কৰিব, সেই সম্পৰ্কে এই ভিডিঅ'ত ষ্টেপ বাই ষ্টেপ আলোচনা কৰা হ'ব। তো বন্ধুসকল, এই ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকক। আৰু যদি আপুনি মোৰ এই চেনেলত নতুন হৈ থাকে, তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিয়ক। তো বন্ধুসকল, পলম নকৰি বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আপোনাৰ প্ৰথমতে এপছটো ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগিব। আপুনি এপছটো কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব সেইটো আপোনালোকক দেখুৱাই আছোঁ। এপছটোৰ লিংক মোৰ ডিছক্ৰিপশ্যন বক্সত দিয়া আছে, আপুনি তাতে গৈ লিংকত ক্লিক কৰি এপছটো ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব পাৰিব। তো কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব সেইটো আপোনালোকক দেখুৱাই আছোঁ। আপুনি প্ৰথমতে লিংকত ক্লিক কৰি দিব। লিংকত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনাৰ ক্ৰিয়েট SuperEx একাউণ্ট বুলি লিখা আহিব। ইয়াতে চাওক, আপোনাৰ ইমেইল এড্ৰেছটো দিব লাগিব। ইমেইল বুলি লিখা আছে, ইয়াতে আপোনাৰ ইমেইলটো দি দিব লাগিব। তাৰপিছত আপোনাৰ ইমেইলৰ যোনটো পাছৱাৰ্ড হয় সেইটো আপুনি ইয়াত বহাই দিব। পাছৱাৰ্ডটো বহাই দিয়াৰ পিছত আপোনাৰ ইয়াত ৰেফাৰেল কোডটো শ্ব' কৰিব। যদি ৰেফাৰেল কোডটো আপোনাৰ তাতে শ্ব' নকৰে, তেতিয়াহ'লে মোৰ ডিছক্ৰিপশ্যন বক্সত ৰেফাৰেল কোডটো দিয়া আছে, তাতে গৈ আপুনি ইয়াত বহাই আপুনি আই হেভ ৰিড এণ্ড এগ্ৰী ইয়াত আপুনি ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপুনি ৰেজিষ্টাৰত ক্লিক কৰি দিব। ইয়াত এটা কেপচা আহি যাব। এই কেপচাটো আপোনাৰ ফিল কৰিব লাগিব। ইয়াতে যে আপোনাৰ কি আছে এইটো আপুনি ক্লিক কৰি আপোনাৰ ইয়াত মিলাই দিব লাগিব। ইয়াত মিলাই দিয়াৰ পিছত আপোনাৰ কিটো হৈ যাব, ভেৰিফিকেশ্যন ছাকচেছ বুলি লিখা আহিব। তাৰপিছত আপোনাৰ ইয়াত আপোনাৰ ইমেইল আইডিত এটা মেছেজ যাব, ভেৰিফিকেশ্যন কোড যাব। সেই কোডটো আপোনাৰ ইয়াত বহাই দিব লাগিব। বহাই দিয়াৰ পিছত আপুনি ইয়াত ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপুনি এই এপছটো আপুনি ডাউনলোড কৰি ল'ব পাৰিব। আপুনি গুগল প্লে ষ্ট'ৰত গৈ আপুনি এপছটো ডাউনলোড কৰি ল'ব। মই গুগল প্লে বুলি লিখা আছে, ইয়াতে মই ক্লিক কৰি দিলোঁ। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ মোৰ ইয়াতে অ'পেন বুলি লিখা আছে। মই অলৰেডি এপছটো ডাউনলোড কৰি লৈছোঁ, সেইকাৰণে মোৰ ইয়াতে অ'পেন বুলি লিখা আছে। তো বন্ধুসকল, আপোনাৰ ইয়াতে ইনষ্টল বুলি লিখা থাকিব, আপুনি তাতে ক্লিক কৰি এপছটো ইনষ্টল কৰি ল'ব। তাৰপিছত আপুনি এপছটো অ'পেন কৰি দিব। এপছটো অ'পেন কৰি লোৱাৰ পিছত একেবাৰে তলত ৰাইট ছাইডত ৱালেটছ বুলি লিখা আছে, তাতে আপুনি ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনাৰ $61.40 মোৰ ইয়াতে শ্ব' কৰিছে। তো বন্ধুসকল, মই যেতিয়া এপছটো ৰেজিষ্ট্ৰেশ্যন কৰিছিলোঁ, তেতিয়া মোৰ $10 আছিল, কিন্তু মই ৰেফাৰ কৰি $61 বনাই লৈছোঁ। যিমান আপুনি ৰেফাৰ কৰিব, আপোনাৰ এই এপছটোৰ লিংক যিমান ৰেফাৰ কৰি আপুনি ৰেজিষ্টাৰ কৰি দিব পাৰিব, সিমানে আপোনাৰ লাভ। আপুনি এটাৰ লিংক ৰেফাৰ কৰি ৰেজিষ্টাৰ কৰি দিব পাৰিলে আপোনাৰ $10 ইনকাম হ'ব। তো বন্ধুসকল, আপুনি এই লিংকটো কেনেকৈ শ্বেয়াৰ কৰিব সেইটো আপোনালোকক মই দেখুৱাই আছোঁ। তাৰ কাৰণে আপোনাৰ ইয়াত হোম পেজত যাব লাগিব। হোম পেজত যোৱাৰ পিছত একেবাৰে ওপৰত ইয়াত আপোনাৰ ক্লিক কৰি দিব লাগিব। ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ৰেফাৰেল বুলি লিখা আছে, আপুনি ৰেফাৰেলত ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পিছত আপুনি স্ক্ৰল ডাউন কৰিব। ইয়াতে চাওক, ৰেফাৰেল ID আছে এটা অপশ্যন আৰু ৰেফাৰেল লিংক। আপুনি ৰেফাৰেল লিংকত ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এই লিংকটো কপি হৈ যাব। আপুনি এই লিংকটো কপি কৰি লৈ আপুনি হোৱাটছআপত গৈ লিংকটো শ্বেয়াৰ কৰি দিব পাৰিব। তো বন্ধুসকল, মই হোৱাটছআপত গৈ মই এই লিংকটো শ্বেয়াৰ কৰি দি আছোঁ। এনেকৈ আপোনালোকে শ্বেয়াৰ কৰি দিব আৰু আপোনালোকৰ ৰেফাৰেল কোডটো লিংকৰ লগত থাকিয়ে যাব। আপোনাৰ লিংকত ক্লিক কৰিলে আপোনাৰ ৰেফাৰেল কোডটো তাতে আহি যাব। তো বন্ধুসকল, আপোনালোকে সেই পইচাখিনি কেনেকৈ উইথড্ৰ কৰিব সেইটো আপোনালোকক দেখুৱাই আছোঁ। তো বন্ধুসকল, স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু মোৰ এই চেনেলটোত যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। এনেকুৱা ধৰণৰ সকলো ভিডিঅ' সকলোৰে আগত আপুনি পাই যাব। তো বন্ধুসকল, কেনেকৈ আপুনি উইথড্ৰ কৰিব সেইটো আপোনালোকক মই দেখুৱাই আছোঁ।
তাৰপিছত আপুনি ৱালেটত ক্লিক কৰি দিয়ক ৱালেটত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনাৰ $18 আছে মোৰ ইয়াতে $61.35 আছে মই ইয়াতে ক্লিক কৰি দিলোঁ আপুনি আপোনাৰ ডলাৰত ক্লিক কৰি দিব তাৰপিছত ইয়াতে চাওক আপোনাৰ ডলাৰখিনি ইয়াতে লক হৈ আছে তো আপুনি এই লকটো আপোনাৰ কিমান দিনৰ ভিতৰত আনলক হ'ব মিনিমাম আপোনাৰ এই ডলাৰখিনি আনলক হোৱাতে আপোনাৰ 1 মাহ মান সময় লাগিব তো বন্ধুসকল 1 মাহৰ ভিতৰত আপুনি যিমান পাৰে এই এপছটোৰ লিংক শ্বেয়াৰ কৰি থাকক এপছটোৰ লিংক শ্বেয়াৰ কৰি আপোনাৰ ৰেজিষ্ট্ৰেচন কৰি দিয়ক আপুনি বহুত ডলাৰ ইনকাম কৰিব পাৰিব যেতিয়া আপোনাৰ এই ডলাৰটো আনলক হ'ব তেতিয়া আপুনি কেনেকৈ উইথড্ৰ কৰিব হেতু আপোনালোকক দেখুৱাই আছো আপুনি বেক কৰি দিব ইয়াতে আপোনাৰ ট্ৰেডছ বুলি লিখা আছে ট্ৰেডছত আহি যাব ইয়াতে অহাৰ পিছত আপোনাৰ বায়ত থাকিব আপুনি ইয়াত সেল বুলি লিখিব আপোনাৰ যিমান ডলাৰ আছে এই ডলাৰ বিলাক আপোনাৰ সেল কৰি দিব লাগিব তাৰ পিছত আপুনি ইয়াত 100% কৰি দিব তাৰ পিছত সেল EMP ইয়াতে আপুনি ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ডলাৰখিনি সেল হোৱাৰ পিছত আপোনাৰ পইচাটো আপুনি ইয়াত আপোনাৰ আকৌ ৱালেটত যাব লাগিব ৱালেটত যোৱাৰ পিছত ইয়াতে আপোনাৰ উইথড্ৰ বুলি উইথড্ৰত আহিব লাগিব উইথড্ৰত অহাৰ পিছত আপোনাৰ ইয়াত পইচাখিনি শো কৰিব তাৰ পিছত আপুনি পইচাখিনি উইথড্ৰ কৰিব পাৰিব তো বন্ধুসকল যদি এই ভিডিওটো ভাল লাগে তেতিয়া হলে মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিয়ক ধন্যবাদ